ছাত্ৰীসকল, আশা কৰোঁ তোমালোক আটায়ে ভালে আছা, পঢ়া শুনাবোৰ চাগৈ নিয়মীয়াকৈ কৰি আছা। আজি পুনৰ তোমালোকৰ লগত সমাজ বিজ্ঞানৰ এটা বিষয়ৰ ওপৰত আলোচনা কৰিম বুলি আহিছোঁ। বিষয়টোৰ কথা আগৰ ভিডিঅ'ত মই তোমালোকক কৈছিলোঁ। আমি আজি আলোচনা কৰিম অসহযোগ আন্দোলনৰ বিষয়ে। 1920 চনৰ পৰা 1922 চনলৈকে হোৱা এই আন্দোলনক আমি ইংৰাজীত নন কোঅপাৰেশ্যন মুভমেণ্ট নামেৰে জানো। ভাৰতীয় জাতীয় কংগ্ৰেছৰ নেতৃত্বত অসহযোগ আন্দোলন ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ এক উল্লেখযোগ্য ঘটনা। এই আন্দোলন আৰম্ভ কৰাৰ সিদ্ধান্ত লোৱা হৈছিল কলিকতাত বহা এখন বিশেষ সভাত 1920 চনৰ 1 আগষ্ট তাৰিখে। তাৰিখটো মনত ৰাখিবা। গান্ধীজীৰ সবল নেতৃত্বত এই আন্দোলনে সম্পূৰ্ণ অহিংস পথেৰে ব্ৰিটিছ শাসনৰ পৰা ভাৰতবৰ্ষক মুক্ত কৰিবলৈ দৃঢ় প্ৰতিজ্ঞ হৈছিল। এই আন্দোলনৰ লক্ষ্যসমূহ কি আছিল, প্ৰধান লক্ষ্য কি আছিল চাওঁ আহাচোন। ভাৰতবৰ্ষৰ মৰ্যাদা আৰু অখণ্ডতা, ঐক্য, তাৰমানে সম্পূৰ্ণ শান্তিপূৰ্ণভাৱে অটুট ৰখাটো আছিল এই আন্দোলনৰ মুখ্য লক্ষ্য। অতি প্ৰশ্নত কেতিয়াবা এইটো আহিব পাৰে, সেইকাৰণে এই আন্দোলনৰ লক্ষ্যটো তোমালোকে মনত ৰাখিবা, ভাৰতবৰ্ষৰ মৰ্যাদা আৰু অখণ্ডতা অটুট ৰখা। 1920 চনৰ ডিচেম্বৰ মাহত নাগপুৰ অধিৱেশনত গান্ধীজীয়ে মান্যতা প্ৰদান কৰা এই আন্দোলনৰ অন্যতম লক্ষ্য আছিল সকলো বৈধ আৰু শান্তিপূৰ্ণ উপায়েৰে ভাৰতীয় জনতাৰ দ্বাৰা স্বৰাজ লাভ কৰা। এতিয়া আমি চাওঁ আহা কিবোৰ কাৰণৰ বাবে অসহযোগ আন্দোলন আৰম্ভ কৰাৰ সিদ্ধান্ত লোৱা হৈছিল বা অসহযোগ আন্দোলনৰ কাৰণসমূহ কি কি আছিল চোৱা। প্ৰথম বিশ্বযুদ্ধৰ ফলত ভাৰতীয় জনগণৰ মাজত সৃষ্টি হোৱা অসন্তুষ্টি আছিল এই আন্দোলনৰ এটা প্ৰধান কাৰণ, কিয়নো যুদ্ধৰ ফলত ভাৰতৰ অৰ্থনীতি বেয়াৰ ফালে ঢাল খাইছিল আৰু মানৱ সম্পদ বিকাশত অৱনতি অৰ্থাৎ বিৰূপ প্ৰভাৱ পেলাইছিল। দ্বিতীয় কাৰণটো চোৱা, এই কাৰণটো সম্পৰ্কে আমি আগৰ ভিডিঅ'ত আলোচনা কৰিছিলোঁ, ৰাওলাট আইন। 1919 চনত প্ৰণয়ন কৰা ব্ৰিটিছৰ এই দমনমূলক নীতিৰে সন্নিৱিষ্ট আইনখনো আছিল এটা অন্যতম কাৰণ। তাৰ পাছতো চোৱা, পঞ্জাৱৰ জালিয়ানবালাবাগত সংঘটিত হোৱা হত্যাকাণ্ড তোমালোকৰ নিশ্চয় মনত আছে। কেপ্টেইন জেনেৰেল জেনেৰেল ডায়াৰৰ নিৰ্দেশত হোৱা হত্যাকাণ্ডটো এটা কাৰণ হয়। আৰু চোৱা, ব্ৰিটিছ চৰকাৰে গ্ৰহণ কৰা অৰ্থনৈতিক শোষণ নীতি, ভাৰতবাসীৰ ওপৰত যি শোষণ নীতি তেওঁলোকে চলাইছিল, ইয়ো এটা কাৰণ। তুৰস্কৰ সম্ৰাট তথা মুছলমানসকলৰ খালিফাৰ স্বাধীনতা অক্ষুণ্ণ ৰখাৰ বাবে ভাৰতীয় মুছলমান সকলে লোৱা পদক্ষেপেও অসহযোগ আন্দোলন আৰম্ভ হোৱাত অৰিহণা যোগাইছিল। এতিয়া আমি আকৌ তোমালোকক মই থুলমূলকৈ গোটেই বিষয়টো কৈ দিছোঁ। আৰম্ভণিটো কেনেকৈ হৈছিল, এখন কলিকতাত বহা এখন বিশেষ সভাত 1920 চনৰ 1 আগষ্ট তাৰিখে, আৰু এই সভাত লোৱা সিদ্ধান্তই মান্যতা লাভ কৰিছিল সেই বছৰৰে ডিচেম্বৰ মাহত ভাৰতীয় জাতীয় কংগ্ৰেছৰ নাগপুৰ অধিৱেশনত। হা, তোমালোকে এইখিনি কথা খুব সুন্দৰকৈ পৰিষ্কাৰকৈ মনত ৰাখিবা। এতিয়া আমি চাওঁ আহা এই আন্দোলনৰ মূল কাৰ্যসূচীসমূহ কি আছিল। আন্দোলনৰ মূল কাৰ্যসূচীসমূহ মহাত্মা গান্ধীয়ে কি বুলি ঘোষণা কৰিছিল চোৱা। তেওঁলোকে ঘোষণা কৰিছিল, তেওঁ ব্ৰিটিছ চৰকাৰ প্ৰদত্ত উপাধি, অবৈতনিক পদবী সেইবোৰ ত্যাগ কৰিব, স্থানীয় নিকায়বোৰৰ মনোনীত সদস্য পদ ত্যাগ কৰিব, ওকালতিৰ ব্যৱসায় বন্ধ কৰিব, প্ৰয়োজন হ'লে মানে উকিলসকলৰ পৰিয়ালক ভৰণ পোষণ দিয়াৰ বাবেও মানে কিছু টকা দান কৰাৰ কথাও ঘোষণা কৰিছিল। কি কি বৰ্জন কৰিব আন্দোলনৰ কাৰ্যসূচী হিচাপে, চৰকাৰী কাৰ্যালয়, স্কুল কলেজ, দৰবাৰ, আদালত আৰু সেনাবাহিনীত ভৰ্তি হোৱাটো বন্ধ কৰি দিব। তাৰমানে অন্যান্য কাৰ্যসূচীত চোৱা, বিধানসভাৰ নিৰ্বাচনত প্ৰাৰ্থী হ'বলৈ নিবিচাৰা, ভেৰি ইম্পৰ্টেণ্ট, ভোটদানৰ পৰা বিৰত থাকিব, আন্দোলনকাৰীসকল ভোটদানৰ পৰা সম্পূৰ্ণৰূপে বিৰত থাকিব, হা, আৰু খাজানা দিয়া বন্ধ কৰা কাৰ্য। এইসমূহ কাৰ্য সম্পাদন কৰাৰ ফলত কেনে ফল বা বাতাৱৰণৰ সৃষ্টি হৈছিল
চোৱা, এই আন্দোলনে সাংঘাতিক ধৰণে ব্ৰিটিছৰ অৰ্থনৈতিক আৰু ৰাজনৈতিক ক্ষমতাৰ ৰূপত প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছিল। চোৱা, হিন্দী মুছলমানক একত্ৰিত কৰি সকলোৱে আন্দোলনত অংশগ্ৰহণ কৰিছিল। এইটো এটা বহুত পজিটিভ ইফেক্ট হয়। নানা ঠাইত বিদেশী বস্ত্ৰ পণ্য দ্ৰব্য জ্বলাই দিছিল। বহু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে স্কুল কলেজ ত্যাগ কৰিছিল আৰু কৃষকসকলে কৰ কাতল নিদিয়াৰ সপক্ষে প্ৰচাৰ কাৰ্যসূচী ৰূপায়ণ কৰিছিল। এই ক্ষেত্ৰত তোমালোকে বংগদেশৰ মেদিনীপুৰৰ কৃষকসকলৰ কথা উল্লেখ কৰিব পাৰা। এইসমূহ কাৰ্যসূচীৰ উপৰিও আৰু কিছু কাৰ্যসূচীৰ কেতবোৰ ফল চোৱা তোমালোকে। আন্দোলনৰ বিভিন্ন কাৰ্যসূচীৰ ফলত এইখিনি লিখিব লাগিব, এইখিনিও লিখিব লাগিব। আন্দোলনৰ সময়ছোৱাত কাশী বিদ্যাপীঠ, বেনাৰস বিদ্যাপীঠৰ দৰে জাতীয় শিক্ষানুষ্ঠান স্থাপন কৰিছিল। দেখিছা, তিলক স্বৰাজ পুঁজিত যথেষ্ট ধনৰ জমা হৈছিল। ব্যক্তিগত আৰু ৰাজহুৱা বিবাদবোৰৰ সমাধান ৰাইজৰ আদালতত কৰা হৈছিল, কিয়নো তেওঁলোকে আদালত ত্যাগ কৰিছিল আন্দোলনৰ কাৰ্যসূচী হিচাপে, হয়নে নহয়? মই তোমালোকক কাৰ্যসূচীবোৰ দিছোঁ, কাৰ্যসূচীবোৰ পালন কৰাৰ ফলত এই এনেধৰণৰ এটা পৰিৱেশৰ সৃষ্টি হৈছিল। তাৰপাছত চোৱা, মহাত্মা গান্ধীয়ে জনসাধাৰণৰ মাজত জাগৰণ আনিবৰ কাৰণে ভাৰতৰ বিভিন্ন প্ৰান্তত গৈ ভাষণ দিছিল আৰু খাদীৰ প্ৰচলন কৰিবলৈ আহ্বান জনাইছিল আৰু মহিলাসকলে গাঁৱে গাঁৱে গৈ আন্দোলনৰ বাণী প্ৰচাৰ কৰিছিল। এইসমূহ কাৰ্যসূচী সম্পাদন কৰাৰ যিবোৰ ফল, তাৰ সেই যিখিনি ফল, সেই ফলখিনিক আমি দুই ধৰণে ভাগ কৰিব পাৰোঁ, ইতিবাচক দিশ আৰু নেতিবাচক দিশ, ভাল ফল আৰু বেয়া ফল। এতিয়া চোৱা, ভাল ফল এটা হিচাপত আমি এনেদৰে আৰম্ভ কৰিম। প্ৰশ্নটো যদি আছে ইতিবাচক দিশসমূহ কি কি, এইখিনি আমি লিখিবলৈ এইখিনিৰ পৰা একজেক্টলি লিখিম। আমি স্বদেশী আন্দোলন গঢ়ি উঠিছিল, হাতেৰে সূতা কটা আৰু তাঁত বোৱা শিল্পৰ জৰিয়তে স্বদেশী আন্দোলন গঢ়ি উঠিছিল। তাৰপাছত চোৱা, ভেৰি গুড ইফেক্ট, হিন্দুসকলৰ মাজত অস্পৃশ্যতা দূৰ হৈছিল, হিন্দু মুছলমানৰ মাজত একতা স্থাপন, মাদক দ্ৰব্য নিবাৰণেৰে সামাজিক উৎকৰ্ষ সাধন, ৰাজহুৱা বিচাৰ সভাৰ ব্যৱস্থা, জাতীয়তাবাদী ভাৱধাৰাৰ স্কুল কলেজ স্থাপন, অহিংসা নীতিৰ বহুল প্ৰচাৰ, এইবোৰ আছিল ইতিবাচক দিশ। এই ইতিবাচক দিশবোৰ প্ৰধানত তোমালোকক কেতিয়াবা সুধিব পাৰে যে কি অসহযোগ আন্দোলনৰ কাৰ্যসূচীসমূহে কেনেধৰণৰ সমাজ সংস্কাৰ সাধনমূলক কাম কৰিছিল, তেতিয়া তোমালোকে তেতিয়া এইকেইটা লিখিবা। ইতিবাচক দিশখিনিয়ে সমাজ সংস্কাৰ কৰিছিল আৰু সম্পূৰ্ণ এই তোমালোক অহিংসা নীতিৰ বহুল প্ৰচাৰত তোমালোকে লিখিবা, তেওঁলোকে সম্পূৰ্ণ সত্যক বিসৰ্জন নিদিয়াকৈ আন্দোলন চলাইছিল। একেদৰে নেতিবাচক দিশো আছিল, নেতিবাচক দিশকেইটা তোমালোকক মই ইয়াতে উল্লেখ কৰি দিছোঁ। নেতিবাচক মানে আন্দোলনৰ ফলাফল এনেকুৱা কিছুমান ফলাফল আছিল যিখিনি আচলতে ভাল ফলাফল নহয়, বেয়া, মানে নেতিবাচক, এইকেইটা তোমালোকে লিখিবা। তাৰপাছত চোৱা, অসহযোগ আন্দোলনে সমগ্ৰ ভাৰতব্যাপী প্ৰভাৱ পেলাইছিল, ন? অকল যে পঞ্জাৱত হৈছিল, যে অকল যে জালিয়নবালাগৰী বাগত হৈছিল, অকল যে এনেকুৱা নহয়, গোটেই সমগ্ৰ ভাৰততে প্ৰভাৱ পেলাইছিল আৰু ব্ৰিটিছ চৰকাৰৰ শাসনক ঠক বৰক কৰি তুলিছিল। তাৰমানে অসহযোগ আন্দোলনৰ কাৰ্যসূচীয়ে সফলতা অৰ্জন কৰিছিল। তাৰপাছত চোৱা, এটা সফলতা লাভ কৰাৰ পিছৰ সময়খিনি, 1922 চনৰ 5 ফেব্ৰুৱাৰী তাৰিখে উত্তৰ প্ৰদেশৰ গোৰখপুৰ জিলাৰ চৌৰি চৌৰাত স্থানীয় পুলিচ আৰু প্ৰতিবাদকাৰীৰ মাজত হিংসাত্মক কাৰ্য সংঘটিত হয়, যিটো একচুৱেলি হ'ব নালাগিছিল। হা, এই সংঘৰ্ষত 3 জন প্ৰতিবাদকাৰী পুলিচৰ গুলীত নিহত হয়। সংঘৰ্ষ হওঁতে পুলিচৰ গুলীত 3 জন মানে আন্দোলনকাৰী নিহত হয়। লগে লগে উত্তেজিত জনতাই কি কৰিছিলে, পুলিচ থানাত অগ্নিসংযোগ কৰি দিছিল, যাৰ ফলত 22 জন পুলিচ মৃত্যুমুখত পৰিছিল। এই ঘটনাৰ পিছত গান্ধীয়ে উপলব্ধি কৰিলে যে যদি আন্দোলন বন্ধ কৰি দিয়া নহয়, তেনেহ'লে আন্দোলনে হিংসাত্মক ৰূপ ধাৰণ কৰিব, সেয়ে তেওঁ আন্দোলন স্থগিত ৰখাৰ সিদ্ধান্ত লয়। প্ৰশ্ন আকাৰে আহিলে এই দিশত লিখিব লাগিব, হা, কিয় আন্দোলন স্থগিত কৰিছিল। 1922 চনৰ 12 ফেব্ৰুৱাৰী তাৰিখে অসহযোগ আন্দোলনৰ অন্ত পৰে। কেতিয়া অন্ত পৰে চোৱা, তাৰিখ আৰু চন, অসহযোগ আন্দোলন কেতিয়া অন্ত পৰে বা বন্ধ কৰে, ৰিমেম্বাৰ দ্য ডেট এণ্ড দ্য ইয়াৰ। ব্ৰিটিছ চৰকাৰে বিদ্ৰোহত উদগনি জনোৱাৰ অপৰাধত মহাত্মা গান্ধীক 1922 চনৰ 10 মাৰ্চত গ্ৰেপ্তাৰ কৰে, আটক কৰে আৰু 6 বছৰৰ বাবে কাৰাদণ্ড দিয়ে।
এতিয়া আমি কিছু প্ৰশ্নৰ মুখামুখি হ'ম। চোৱা, 1922 চনৰ পৰা 1922 চনত গান্ধীজীয়ে কিয় অসহযোগ আন্দোলন আৰম্ভ কৰিছিল, কিয় আন্দোলন আৰম্ভ কৰিছিল, আন্দোলনৰ কাৰকসমূহ মই 5টা কাৰক তোমালোকক লিখি দিছোঁ। ইয়াৰ কাৰ্যসূচীসমূহ কি কি আছিল আমি আলোচনা কৰিছোঁ, কি কি ত্যাগ কৰিছিল, কি কি বৰ্জন কৰিছিল আৰু অন্যান্য কাৰ্যসূচীসমূহ কি কি আছিল, সেই গোটেইখিনি কথা চিৰিয়েলি লিখিব লাগিব। গান্ধীজীয়ে কিয় এই আন্দোলন বন্ধ কৰিছিল, কাৰণ চৌৰি চৌৰাত এটা হিংসাত্মক সংঘৰ্ষ হৈছিল, হয়নে নহয়, উত্তেজিত মানুহে পুলিচ থানাত অগ্নিসংযোগ কৰিছিল, সেইখিনি কথা এইটো প্ৰশ্নৰ উত্তৰত তোমালোকে লিখিবা, বুজি পাইছা? তাৰপাছত চোৱা, 1920 চনৰ পৰা 1922 চনৰ অসহযোগ আন্দোলনৰ ইতিবাচক আৰু নেতিবাচক ফলাফলসমূহ কি কি, এইটো চমু প্ৰশ্নটো আহিব পাৰে, দীঘল প্ৰশ্নটো আহিব পাৰে, হা, এইখিনি লিখিবা, সুন্দৰকৈ লিখিবা ইতিবাচক কেইটা দিশ, ইতিবাচক ফলসমূহ আৰু নেতিবাচক ফলসমূহ। চৌৰি চৌৰাৰ হত্যাকাণ্ডৰ বিষয়ে চমুকৈ লিখা, এইটো নিশ্চয় তোমালোকে লিখিব পাৰিছা, পাৰিবা, মোৰ বিশ্বাস আছে পাৰিবা বুলি মই তোমালোকক উল্লেখ কৰিছোঁ, আৰু আণ্ডাৰলাইন কৰি দিয়া কথাখিনি লিখিবাই, আলোচনাত মই যিখিনি আণ্ডাৰলাইন কৰি দিছোঁ। গান্ধীজীয়ে অসহযোগ আন্দোলন কিয় স্থগিত ৰাখিছিল, এইটো একদম মানে ৰিলেটেড কুৱেশ্যন হয়, চ' এইটোৰো উত্তৰ কৰিবা, মই কৈছোঁ বাৰে বাৰে কৈছোঁ কিয় স্থগিত কৰিছিল, কাৰণ চৌৰি চৌৰাত এটা সংঘৰ্ষ হৈছিল, সেইকাৰণে তেওঁ ভাবিছিলে যে আন্দোলন হিংসাত্মক হৈ পৰিব, সেইকাৰণে স্থগিত কৰিছিল, কেতিয়া কৰিছিল সেইটোও লিখিবা। আৰু এইখিনি কথা লিখোঁতে আলোচনাখিনিৰ পৰা আঁতৰি নাযাবা, অসহযোগ আন্দোলন আৰম্ভ কৰাৰ কাৰণসমূহ কি কি, এইটো এটা পেটাৰ্ণটো চেঞ্জ কৰি দিছোঁ মই, তোমাক কুৱেশ্যনৰ পেটাৰ্ণটো চেঞ্জ কৰি নাহে জানো পৰীক্ষাত, চ' কাৰণসমূহ 5টা কাৰণ আছে, হয়নে নহয়, এইখিনি লিখিবা। লাষ্ট কুৱেশ্যনটো চোৱা, গান্ধীজীৰ অসহযোগ আন্দোলনে ভাৰতবাসীৰ মাজত জাতীয়তাবাদৰ উন্মেষ ঘটাইছিল, আলোচনা কৰা, ইয়াতে তোমালোকে লিখিব লাগিব কেনেকৈ কাৰ্যসূচীবোৰ গ্ৰহণ কৰাৰ পিছত ফটা ফলাফলবোৰ দেখাওঁতে কেনেকৈ হিন্দু মুছলমান একগোট হৈছিল, কেনেকৈ জাতীয়তাবাদী স্কুলবোৰ স্থাপন কৰিছিল, এই সমগ্ৰ কথাখিনি তোমালোকে লিখিবা। মই ভাবোঁ তোমালোকে কথাখিনি বুজি পোৱাত অলপো অসুবিধা পাব নালাগে, হ'লেও কিবা অসুবিধা পালে মোক জনাবা, মই তোমালোকৰ যিকোনো অসুবিধা সমাধান কৰি দিবলৈ ভাল পাম। তোমালোকলৈ মোৰ অশেষ ধন্যবাদ থাকিল।